মানে এই খবৰটো যোৱাকালি নিউ বঙাইগাঁও পি পি আৰু অ' চি বঙাইগাঁও থানাই এটা খবৰ পালে যে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ ওচৰত বাহিৰৰ পৰা কেডলাৰ আহিছে, ড্ৰাগছ লৈ আহিছে। সেইমতে তেওঁলোকক পঠাই দিয়া হ'ল অভিযানৰ কাৰণে। তেওঁলোকে গৈ তাত এজন ল'ৰাক ধৰিলে, তেওঁৰ নাম হ'ল আলিমুদ্দিন। আলিমুদ্দিন তেনেকুৱা হয়, কিন্তু বস্তুখিনি মোৰ লগত নাই, বস্তুখিনি মই এঠাইত থৈছোঁ। ৰাইজুদ্দিন বুলি এজন মানুহ ভুটীয়া, এল এছ ভুটীয়া, তেওঁৰ ঘৰ হ'ল চিৰাং মাণ্ডাৰ পৰে, তেওঁৰ ঘৰত থৈছোঁ বুলি কৈছে। তেওঁ লিড কৰি লৈ গ'ল, সেইমতে তেওঁৰ ঘৰ ৰেড কৰাত তেওঁৰ ঘৰৰ পৰা আমি প্ৰায় 25.6 গ্ৰাম ব্ৰাউন চুগাৰ পাইছোঁ ছাছপেক্টেড। কেছ ৰুপি 84,000। টোটেল আমি চাৰিজন মানুহ ধৰিলোঁ, তাত তিনিজন পালোঁ, ইয়াত এজন ধৰিলোঁ, অন বিং লিডেড বাই আলিমুদ্দিন। তাত ৰাইজুদ্দিন এগৰাকী মহিলা পাইছোঁ, মিছ জেচমিনা আৰু চিমিৰুদ্দিন বুলি এজন পাইছোঁ। এই বাকী মানুহ তিনিজন হ'ল ভুটীয়া, হ'ল চিৰাঙৰ, বাকী তিনিজন হ'ল ত্ৰিপুৰা মানুহ। তেওঁলোকে ড্ৰাগছখিনি ইয়াত বেচাৰ উদ্দেশ্যে লৈছিলে। আমি ফাৰ্ডাৰ ইণ্টাৰগ্ৰেশ্যন কৰি আছোঁ, আৰু ড্ৰাগছ আছে বুলি শুনিছোঁ। গতিকে সেইখিনি ৰিকভাৰ কৰে তেওঁলোকে, আজি আমি কাষ্টডি ল'ম, কাষ্টডি লৈ পেলাই আমি ফাৰ্ডাৰ একশ্যন ল'ম। আৰু তেওঁলোকে আমি কেছ পইচা 84,000 পাইছোঁ অলৰেডি, তাৰমানে অলপ হয়তো তেওঁলোকে বিক্ৰী কৰিলে, নহ'লে ইমান পইচা নোলায় হাতত। ড্ৰাগছ তেওঁলোকে ট্ৰেইন যোগে আহিছিলে, ট্ৰেইনত নামিছিলে, ৰাতি 12টাত নামিছিলে খবৰ মতে। মানে এই খবৰটো যোৱাকালি নিউ বঙাইগাঁও পি পি আৰু অ' চি বঙাইগাঁও থানাই এটা খবৰ পালে যে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ ওচৰত বাহিৰৰ পৰা কেডলাৰ আহিছে, ড্ৰাগছ লৈ আহিছে। সেইমতে তেওঁলোকক পঠাই দিয়া হ'ল অভিযানৰ কাৰণে। তেওঁলোকে গৈ তাত এজন ল'ৰাক ধৰিলে, তেওঁৰ নাম হ'ল আলিমুদ্দিন। আলিমুদ্দিন তেনেকুৱা হয়, কিন্তু বস্তুখিনি মোৰ লগত নাই, বস্তুখিনি মই এঠাইত থৈছোঁ। ৰাইজুদ্দিন বুলি এজন মানুহ ভুটীয়া, এল এছ ভুটীয়া, তেওঁৰ ঘৰ হ'ল চিৰাং মাণ্ডাৰ পৰে, তেওঁৰ ঘৰত থৈছোঁ বুলি কৈছে। তেওঁ লিড কৰি লৈ গ'ল, সেইমতে তেওঁৰ ঘৰ ৰেড কৰাত তেওঁৰ ঘৰৰ পৰা আমি প্ৰায় 25.6 গ্ৰাম ব্ৰাউন চুগাৰ পাইছোঁ ছাছপেক্টেড। কেছ ৰুপি 84,000। টোটেল আমি চাৰিজন মানুহ ধৰিলোঁ, তাত তিনিজন পালোঁ, ইয়াত এজন ধৰিলোঁ, অন বিং লিডেড বাই আলিমুদ্দিন। তাত ৰাইজুদ্দিন এগৰাকী মহিলা পাইছোঁ, মিছ জেচমিনা আৰু চিমিৰুদ্দিন বুলি এজন পাইছোঁ। এই বাকী মানুহ তিনিজন হ'ল ভুটীয়া, হ'ল চিৰাঙৰ, বাকী তিনিজন হ'ল ত্ৰিপুৰা মানুহ। তেওঁলোকে ড্ৰাগছখিনি ইয়াত বেচাৰ উদ্দেশ্যে লৈছিলে। আমি ফাৰ্ডাৰ ইণ্টাৰগ্ৰেশ্যন কৰি আছোঁ, আৰু ড্ৰাগছ আছে বুলি শুনিছোঁ। গতিকে সেইখিনি ৰিকভাৰ কৰে তেওঁলোকে, আজি আমি কাষ্টডি ল'ম, কাষ্টডি লৈ পেলাই আমি ফাৰ্ডাৰ একশ্যন ল'ম। আৰু তেওঁলোকে আমি কেছ পইচা 84,000 পাইছোঁ অলৰেডি, তাৰমানে অলপ হয়তো তেওঁলোকে বিক্ৰী কৰিলে, নহ'লে ইমান পইচা নোলায় হাতত। ড্ৰাগছ তেওঁলোকে ট্ৰেইন যোগে আহিছিলে, ট্ৰেইনত নামিছিলে, ৰাতি 12টাত নামিছিলে খবৰ মতে। মানে এই খবৰটো যোৱাকালি নিউ বঙাইগাঁও পি পি আৰু অ' চি বঙাইগাঁও থানাই এটা খবৰ পালে যে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ ওচৰত বাহিৰৰ পৰা কেডলাৰ আহিছে, ড্ৰাগছ লৈ আহিছে। সেইমতে তেওঁলোকক পঠাই দিয়া হ'ল অভিযানৰ কাৰণে। তেওঁলোকে গৈ তাত এজন ল'ৰাক ধৰিলে, তেওঁৰ নাম হ'ল আলিমুদ্দিন। আলিমুদ্দিন তেনেকুৱা হয়, কিন্তু বস্তুখিনি মোৰ লগত নাই, বস্তুখিনি মই এঠাইত থৈছোঁ। ৰাইজুদ্দিন বুলি এজন মানুহ ভুটীয়া, এল এছ ভুটীয়া, তেওঁৰ ঘৰ হ'ল চিৰাং মাণ্ডাৰ পৰে, তেওঁৰ ঘৰত থৈছোঁ বুলি কৈছে। তেওঁ লিড কৰি লৈ গ'ল, সেইমতে তেওঁৰ ঘৰ ৰেড কৰাত তেওঁৰ ঘৰৰ পৰা আমি প্ৰায় 25.6 গ্ৰাম ব্ৰাউন চুগাৰ পাইছোঁ ছাছপেক্টেড। কেছ ৰুপি 84,000। টোটেল আমি চাৰিজন মানুহ ধৰিলোঁ, তাত তিনিজন পালোঁ, ইয়াত এজন ধৰিলোঁ, অন বিং লিডেড বাই আলিমুদ্দিন। তাত ৰাইজুদ্দিন এগৰাকী মহিলা পাইছোঁ, মিছ জেচমিনা আৰু চিমিৰুদ্দিন বুলি এজন পাইছোঁ। এই বাকী মানুহ তিনিজন হ'ল ভুটীয়া, হ'ল চিৰাঙৰ, বাকী তিনিজন হ'ল ত্ৰিপুৰা মানুহ। তেওঁলোকে ড্ৰাগছখিনি ইয়াত বেচাৰ উদ্দেশ্যে লৈছিলে। আমি ফাৰ্ডাৰ ইণ্টাৰগ্ৰেশ্যন কৰি আছোঁ, আৰু ড্ৰাগছ আছে বুলি শুনিছোঁ। গতিকে সেইখিনি ৰিকভাৰ কৰে তেওঁলোকে, আজি আমি কাষ্টডি ল'ম, কাষ্টডি লৈ পেলাই আমি ফাৰ্ডাৰ একশ্যন ল'ম। আৰু তেওঁলোকে আমি কেছ পইচা 84,000 পাইছোঁ অলৰেডি, তাৰমানে অলপ হয়তো তেওঁলোকে বিক্ৰী কৰিলে, নহ'লে ইমান পইচা নোলায় হাতত। ড্ৰাগছ তেওঁলোকে ট্ৰেইন যোগে আহিছিলে, ট্ৰেইনত নামিছিলে, ৰাতি 12টাত নামিছিলে খবৰ মতে।